নমস্কাৰ, মই সমূহ অসমবাসী ৰাইজকে ৰাস পূৰ্ণিমাৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। মই আজি উপস্থিত আছোঁ মোৰ বন্ধুসকলৰ সৈতে আমাৰ নলবাৰী ৰাসত। আপোনালোকে দেখিবলৈ পাইছে ধুনীয়া আলোকসজ্জাৰে সুলভিত কৰি তোলা হৈছে সম্পূৰ্ণ ৰাসৰ মণ্ডপ, লগতে নলবাৰী চহৰ। মোৰ বন্ধুৱে দেখাই আছে আপোনালোকক। আজি আমি বন্ধুসকল উপস্থিত আছোঁ, আমি ছজন আছোঁ। মোৰ লগত আছে জগদীশ, তাৰপিছত ৰাজু, আৰু বৰ্তমান আমাৰ কেমেৰাত কেমেৰা কৰি আছে ফাৰ্দিক। তেওঁক আহিবলৈ মই অনুৰোধ জনাইছোঁ। আপোনালোকে এবাৰ নলবাৰী ৰাসলৈ আহিব আৰু নলবাৰী ৰাসৰ এই সুন্দৰ মাদকতা উপভোগ কৰিবলৈ, যাতে এইটো আপোনালোকৰ হাতৰ পৰা গুচি নাযায় সেইটো লক্ষ্য কৰিব। ধন্যবাদ। আকৌ এবাৰ মই ৰাসৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰি আপোনালোকলৈ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ।